কালিভাৰৰ জন্ম হৈছিল ইংলেণ্ডৰ নাটিহাং মানচাৰত। তেওঁৰ পিতৃ মাতৃ এটা সৰু পৰিয়ালৰ আছিল, তথাপিও গালিভাৰক পাই তেওঁলোক খুবেই আনন্দিত হৈছিল। গালিভাৰৰ মাক দেউতাকে বিচাৰিছিল যে তেওঁ এজন শল্য চিকিৎসক হওক, কিন্তু তেওঁ সদায় সাগৰ লংঘনৰ কথাহে ভাবিছিল। সাগৰ লংঘনৰ সঠিক মাৰ্গদৰ্শনৰ অভাৱত গালিভাৰে মাক দেউতাকৰ ইচ্ছামতে শল্য চিকিৎসক হয়। তেওঁ ইংলেণ্ডৰ ভাল ভাল শল্য চিকিৎসকসকলৰ মাজত এজন আছিল, কিন্তু তেওঁ সদায় সাগৰ লংঘনৰ কথাই ভাবি থাকিছিল। এদিন হঠাৎ গালিভাৰলৈ এটা সুখবৰ আহিল যে তেওঁ এখন নাৱত শল্য চিকিৎসক এজনৰ চাকৰি পাইছে। খবৰ দি পাই তেওঁ খুবেই আনন্দিত হ'ল। তেওঁ তৎক্ষণাৎ এই চাকৰি কৰিবলৈ সন্মতি দিলে। কিছুদিন যোৱাৰ পিছত তেওঁৰ যাত্ৰা আৰম্ভ হ'ল। তেওঁ নিজকে পৃথিৱীৰ আটাইতকৈ সুখী মানুহ বুলি ভাবিছিল, কিন্তু তেওঁৰ অনাগত প্ৰত্যাহ্বানৰ কথা জনাই নাছিল। কিছুদিন ভালদৰে যাত্ৰা কৰাৰ পিছত এদিন হঠাৎ নাওখন এটা ধুমুহাত ফচি গ'ল। ধুমুহাই প্ৰকাণ্ড শিল এটাৰ পিনে নাওখন নি শিলটোত খুন্দা খোৱাত নাওখন ভাগি পৰিল। গালিভাৰ আৰু তেওঁৰ কেইজনমান লগৰীয়াই এখন সৰু টুলুঙা নাৱেৰে উঠি সাগৰত যাবলৈ অতিক্ৰম কৰিবলৈ সন্মতি হ'ল, কিন্তু এটা ডাঙৰ ঢৌৱে নাওখন ওলোটাই পৰাত গালিভাৰে কোনোমতে সাঁতুৰি এটা দ্বীপ পোৱাত তাতেই জিৰণি ল'বলৈ ধৰিলে। বালিত পৰাৰ লগে লগেই গালিভাৰ টোপনি আহিল। চকু মেলি চোৱাত গালিভাৰে দেখিলে যে তেওঁৰ বুকুত অসংখ্য ৰছীৰে বান্ধি থোৱা আছে। তেওঁ অলপ দূৰ যোৱা অলপ চোৱাৰ পিছত দেখিলে তেওঁৰ কিনাৰে বহুতো সৰু সৰু তেওঁৰ আঙুলিৰ সমান মানুহ ৰখি আছে। তেওঁ সেয়া দেখি খুবেই আচৰিত হ'ল। তেওঁ ভাবিলে তেওঁ সপোনত আছে, কিন্তু পিছত গম পালে যে তেওঁ বাস্তৱিকতে সেই সৰু সৰু মানুহৰ ৰাজ্যত উপস্থিত হৈ আছে। সৰু সৰু মানুহ এজনৰ এজন সৈনিকে তেওঁ কিবা কোৱাত তেওঁ বুজি নোপোৱাত সৈনিকজনে তেওঁৰ লগৰীয়াসকলৰে সৈতে মিলি এখন ডাঙৰ গাড়ী তৈয়াৰ কৰি গালিভাৰক ৰজাৰ ওচৰলৈ নিবলৈ যাবলৈ সন্মতি বিচাৰিলে। গালিভাৰে একো বুজি নোপোৱাত সন্মতি দিলে। গালিভাৰে ৰজাৰ ওচৰলৈ যোৱাৰ সময়ত সৰু সৰু মানুহবোৰ দেখি খুবেই আচৰিত হৈছিল। ৰজায়ো প্ৰথম অৱস্থাত গালিভাৰক দেখি খুবেই ভয় কৰিছিল, কিন্তু এজন ভাল ৰজা হোৱাৰ বাবে তেওঁ এটা আদেশ দিলে যে গালিভাৰক ৰাজ্যৰ আটাইতকৈ ডাঙৰ মন্দিৰটোত ৰখা হ'ব যেতিয়ালৈকে তেওঁ ক'ৰ পৰা আহিছে সেই কথা জনা নাযায়। কিন্তু গালিভাৰৰ ভৰিত এডাল শিকলিৰে বন্ধা হ'ব, যাতে তেওঁ য'লৈকে যায় ৰজাৰ অনুমতিলৈহে যাব পাৰিব। ৰজাই সেই কথা শুনি গালিভাৰে বেয়াও নাপালে, কিন্তু তেওঁ বান্ধি থোৱা কথাটোহে তেওঁৰ খুব পচন্দ নহ'ল। এদিন ৰজাই তেওঁলোকৰ তাত হোৱা এটা উৎসৱৰ চাবলৈ গালিভাৰক মাতিলে। গালিভাৰে সেই উৎসৱটি চাবলৈ যোৱাত তেওঁ এটা খেল দেখি খুবেই আচৰিত হ'ল। সৰু সৰু মানুহবিলাকে এডাল দীঘল ৰছীৰ ওপৰেদি খোজকাঢ়ি ইটো পাৰ পাব লগা হৈছিল। গালিভাৰে সেয়া দেখি ভয় খালে যে কোনো মানুহ পৰি তেওঁৰ প্ৰাণহানিও হ'ব পাৰে। সেয়ে তেওঁ এডাল দীঘল ৰছী কাটি মেলি এখন জাল তৈয়াৰ কৰি সেই এটা পাৰৰ পৰা ইটো পাৰলৈ বান্ধি দিলে। ফলত যোন যোন মানুহ পৰি গৈছিল তেওঁলোক বাচি গ'ল। সেই কথা দেখি ৰজা খুবেই ভাল পালে আৰু ৰজাই গালিভাৰৰ ভৰিৰ পৰা সেই শিকলিডাল খুলি দিলে। গালিভাৰে এতিয়া নিজৰ ইচ্ছাত য'লৈকে ত'লৈকে যাব পৰা হৈছিল। গালিভাৰে পিছত এদিন দুজন সৈনিকে আহি মাতি পঠিয়ালে। হঠাৎ ৰাজপ্ৰসাদত জুই লাগিছিল। গালিভাৰে সেই জুই দেখি ভয় খাইছিল আৰু তেওঁ সিদিনাখন নিজৰ কোটটোও লৈ যোৱা নাছিল।
পিছত তেও এখন নাওয়েরে পানি উঠাই আনি সেই রাজপ্রসাদত দিয়া রাজপ্রসাদৰ জুই নুমালে পিছত এই কথা বহুতো মন্ত্রীয়ে বেয়া পোৱাত ৰজাই বেয়া পোৱা নাছিল কাৰণ তেওঁ প্ৰাণ ৰক্ষা কৰিছিল অৰ্থাৎ এদিন ওচৰৰে ৰাজ্য ব্লেফাস্কৰ নৌবাহিনীয়ে লিলিপুটৰ নৌবাহিনী আক্ৰমণ কৰিলে কালিফাৰে সেই আক্ৰমণ প্ৰতিহত কৰিবলৈ তেওঁৰ চশমাযোৰ এখন চুৰি আৰু কেইডালমান ৰুচি লৈ গৈ সেই ব্লেফাস্কৰ বন্দৰত উপস্থিত হ'ল তেওঁ প্ৰত্যেককেইখন নাও তেওঁৰ ৰুচিডালেৰে বান্ধি তেওঁ সেই তাত পেলাই থোৱা লংঘৰসমূহ কাটি সেই নাওকেইখন লিলিপুটৰ বন্দৰলৈ লৈ আহিল লিলিপুটৰ ৰজাই খুবেই ভাল পালে কিন্তু তেওঁ বিচাৰিছিল যে গালিভাৰে ব্লেফাস্কৰ সকলো নাও লিলিপুটলৈ লৈ আহে কিন্তু গালিভাৰে সেয়া নকৰাত ৰজাৰ খুব খং উঠিল এদিন এজন মন্ত্ৰী আহি গালিভাৰক ক'লে যে তেওঁৰ জীৱন বিপদত পৰিছে ৰজা আৰু কেইজনমান মন্ত্ৰীয়ে মিলি তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে তেওঁৰ ৰজাই কৈছে যে গালিভাৰৰ চকুকেইটা উলিয়াই গালিভাৰক লিলিপুটৰ দেশত ইনেই পেলাই থোৱা হ'ব যাতে তেওঁ একো নেদেখি মেলি মৰি থাকে গালিভাৰে নিজৰ চকুৰ ভয়ত ব্লেফাস্কলৈ যাবলৈ সন্মতি বিচাৰিলে ৰজাই গালিভাৰৰ শেষৰ ইচ্ছাৰ বাবে তেওঁক ব্লেফাস্ক যাবলৈ অনুমতি দিলে ব্লেফাস্ক যোৱাৰ পিছত গালিভাৰক ব্লেফাস্কৰ ৰজাই খুব আদৰ সাদৰেৰে তাত থাকিবলৈ দিলে কিন্তু গালিভাৰে নিজৰ প্ৰাণৰ ভয়ত সদায় উদাস মনেৰে থাকিবলৈ ল'লে এদিন গালিভাৰে ব্লেফাস্কৰ পাৰত বহি থাকোঁতে তেওঁ কিবা এটা উটি অহা যেন দেখিলে তেওঁ দূৰবীণেৰে চাই দেখিলে যে এইখন এখন টুলুঙা নাও আছে তেওঁ নাওখন কঢ়িয়াই পাৰলৈ লৈ আনিলে তেওঁ দেখিলে যে নাওখন ঠিকেই হৈ আছে কিন্তু নাওখনত অলপ মেৰামতিৰ প্ৰয়োজন সেয়ে তেওঁ ব্লেফাস্কৰ আটাইতকৈ দীঘল দীঘল গছ কিছুমান কাটি নাওখন মেৰামতি কৰিলে তৎক্ষণাত তেওঁ ব্লেফাস্কৰ ৰজাৰ পৰা অনুমতি লৈ নাওখনেৰে নিজৰ ৰাজ্যলৈ আহিবলৈ ধৰিলে সাগৰত যাত্ৰা কৰি থকাৰ সময়তে তেওঁৰ ৰচদ পাতি সকলো শেষ হৈ যোৱাত তেওঁ ভয় খালে যে তেওঁ সাগৰৰ মাজতেই মৃত্যুবৰণ কৰিব কিন্তু তেওঁ কিছুদিন যোৱাৰ পিছত তেওঁ দেখিলে যে এখন ডাঙৰ জাহাজ সেইপিনে আহি আছে জাহাজখন দেখি তেওঁ চিঞৰি চিঞৰি জাহাজখনৰ কেপ্টেইনক ক'বলৈ বিচাৰিলে কেপ্টেইনে একো নেদেখাত তেওঁ এখন বগা কাপোৰ এডাল বাঁহত বান্ধি ওপৰ তুলি হিলাবলৈ ধৰিলে কেপ্টেইনে সেয়া দেখি কেপ্টেইনে গালিভাৰক নিজৰ নাৱৰ ওপৰলৈ উঠাই আনিলে গালিভাৰে কেপ্টেইনক সকলো কথা ভাঙি পাতি ক'লে কিন্তু কেপ্টেইনে তেওঁক পাগল বুলি ভাবিছিল পিছত যেতিয়া তেওঁৰ সেই দেশৰ পৰা অনা দুটা ছাগলী আৰু কিছুমান হাড় দেখুৱালে তেতিয়া কেপ্টেইনে সেই কথা বিশ্বাস কৰিলে পিছত তেওঁ নিজৰ ঘৰ গৈ পোৱাত নিজৰ পত্নী আৰু নিজৰ সৰু ল'ৰা ছোৱালীক কাহিনীটো কোৱাত তেওঁলোকেও প্ৰথমতে বিশ্বাস কৰা নাছিল কিন্তু পিছত বিশ্বাস কৰিলে এনেদৰেই এই কিতাপখনত এই কাহিনীটো কোৱা হৈছে শেষত ফৰকাটিং মহাবিদ্যালয়ৰ প্ৰবক্তা অপূৰ্ব ৰঞ্জন দত্ত ছাৰলৈ মই মোক এই সুযোগটি দিয়াৰ বাবে মই অশেষ কৃতজ্ঞতা জনালোঁ।